অসমবাসীয়ে হয়তো জীৱনত কোনো কালেই কোনো দিনেই পাহৰিব নোৱাৰিব যতেই তেওঁৰ সুৰ যতেই তেওঁৰ গীত বাজি উঠিব তাতেই প্ৰতিগৰাকী অসমবাসীৰ হিয়াই প্ৰতি মুহূৰ্তত কান্দি উঠিব লাখ লাখ জনতাৰ প্ৰাৰ্থনা আশীৰ্বাদ অশ্ৰুসিক্ত নয়নেৰে আজি বিদায় দিলে সকলোৰে মৰমৰ প্ৰাণৰ জুবিন দা সোণাপুৰৰ এই স্থানতেই সমাধিস্থ কৰা হ'ল জুবিন গাৰ্গক পঞ্চভূতত বিলীন হৈ গ'ল সেই পুণ্য আত্মা যাৰ প্ৰতিটো গীতে প্ৰতিগৰাকী ব্যক্তিৰ প্ৰতিগৰাকী সংগীত প্ৰেমীৰ হৃদয় স্পৰ্শ কৰিছিল সুখ দুখ প্ৰেম বিৰহ সকলোতে যাৰ গীত সংগী হৈ পৰিছিল সেই সৃষ্টিৰ আকৰ সেইগৰাকী সকলোৰে প্ৰাণৰ শিল্পী এনেদৰে পঞ্চভূতত বিলীন হোৱাৰ দৃশ্য সাক্ষী হৈল লাখ লাখ জুবিন প্ৰেমী অনুৰাগী সকলোৰে দুচকুত কেৱল অশ্ৰু অঞ্জলি জুবিনদাৰ সুৰৰ নিজৰা বুকুত বান্ধি তেওঁক বিদায় দিলে প্ৰতিগৰাকী সংগীত প্ৰেমীয়ে জুবিনদাৰ অনুৰাগীসকলৰ মাজত আজি কান্দোনৰ ৰোল উঠিছে জুবিনদা নোহোৱাৰ কথা এক পলকৰ বাবেও বিশ্বাস কৰিব পৰা নাই মাত্ৰ কেইটামান ছেকেণ্ড এই কেইটামান ছেকেণ্ডেই চিৰদিনৰ বাবে লৈ গ'ল অসমীয়াৰ হৃদস্পন্দনটো প্ৰাণৰ শিল্পীগৰাকী যাক জীৱিত কালতেই মানুহে ভগৱান বুলি পূজা কৰিছিল যাক জীৱিত কালতেই ধূপ চাকি জ্বলাই প্ৰাৰ্থনা কৰিছিল সুস্বাস্থ্যৰ বাবে দীৰ্ঘজীৱী হ'বলৈ সেইগৰাকী ব্যক্তিৰ এনে আকস্মিক মৃত্যুৱে যেন নিৰ্বাক কৰি পেলাইছে অসমীয়া জাতিটো কাৰো ওচৰত একো ভাষা নাই মাত্ৰ নিয়তিৰ যি বিধান সেই বিধানক স্বীকাৰ কৰি কেৱল সকলোৱে বিদায় দিছে প্ৰাণৰ জুবিনদাক কোনো কালে কোনোদিনে কোনো অসমীয়াই বিদায় দিব নোৱাৰে প্ৰাণৰ জুবিনদা প্ৰতিটোপাল তেজত প্ৰতিডাল শিৰত প্ৰতিটো উশাহত বিৰাজমান হৈ থাকিব অসমীয়াৰ মাজত এই শেষ ক্ষণৰ মুহূৰ্ত এই শেষ ক্ষণৰ দৃশ্যাংশ আমি পোনপটীয়া সম্প্ৰচাৰৰূপে সোণাপুৰৰ পৰা দেখুৱাই গৈছোঁ